কেতিয়া ওলাব এলপি আৰু ইউপিৰ কাৰণে বিজ্ঞাপন কোনে কোনে এবাৰ পাব চাকৰি সকলোৰে মাথো ইয়াৰে অপেক্ষা কাৰণ ইতিমধ্যে শিক্ষামন্ত্ৰী ডাঙৰিয়াই ঘোষণা কৰিছে যে দুই এদিনৰ ভিতৰতে এলপি আৰু ইউপিৰ ক্ষেত্ৰত বিজ্ঞাপন মুকলি কৰিব কিন্তু শিক্ষামন্ত্ৰী ডাঙৰিয়াৰ এই মন্ত্ৰবৰ দুই তিনি দিন পাৰ হোৱাৰ পিছতো আজিলৈকে কোনো ধৰণৰ অফিচিয়েল নটিফিকেশ্যন ওলোৱা নাই বা কোনো ধৰণৰ বিজ্ঞাপন প্ৰকাশ কৰা নাই ইয়াৰ মাজতে যোৱাকালি এটা প্ৰেছ মিট হৈছিলে আৰু য'ত শিক্ষামন্ত্ৰী ডাঙৰীয়াই আকৌ এবাৰ উল্লেখ কৰিছে যে দুই বছৰৰ কাৰণে অসম টেট অনুষ্ঠিত নোহোৱাৰ কথা আৰু যদিও অসম টেট দুই বছৰৰ কাৰণে অনুষ্ঠিত নহ'ব বুলি উল্লেখ কৰিছে কিন্তু আৰু এটা সুযোগ দিছে যে অকল বন্ধু বান্ধৱীয়ে ইতিমধ্যে বি এড বা ডি এল এড কমপ্লিট কৰিছে যে যদি আপোনালোকে অসম চৰকাৰৰ এল পি ইউ পিৰ বিজ্ঞাপনত অংশগ্ৰহণ কৰিব বিচাৰিছে যদি আপুনি ছিট কোৱালিফাইড তেনেহ'লে কিন্তু আবেদন কৰিব পাৰিব আৰু এইটো বহুতে নিশ্চয়কৈ বহুতে ভাল কথা কিন্তু যদিও বহুতে কিন্তু ইয়াৰ অপোজ কৰিছে বিশেষকৈ অসম টেট পাছ কৰা প্ৰাৰ্থীসকলে ইয়াৰ মানে অপোজ কৰিছে ইয়াৰ এগেইনষ্টত কিছুমানে দেখা গৈছে যে কিছু কমেণ্ট আমি লক্ষ্য কৰিছোঁ যে কিহৰ কাৰণে ছিট এটক এলাউ কৰিলে যিহেতু ইয়াৰ আগতে 2019ত যি ৰিক্ৰুইটমেণ্ট হৈছিলে তাতে চিটেট আৰু অসম টেট দুটাককৈ এলাউ কৰা হৈছিলে সেইটো পৰৱৰ্তী পৰ্যায়ত এটা ৰিক্ৰুইটমেণ্ট হৈছিলে অনলি অসম টেটৰ ৰিক্ৰুইটমেণ্টহে হৈছিলে তাৰপিছত আকৌ এছ এছ আৰ কণ্ট্ৰেকচুৱেল ৰিক্ৰুইটমেণ্ট দিয়া হৈছিলে তাতেও অনলি অসম টেটকহে এপ্লাই কৰিব দিয়া হৈছিলে চিটেটো কিন্তু এলাউ কৰা নাছিলে সেই ক্ষেত্ৰত আকৌ এবাৰ অসম টেটৰ প্ৰাৰ্থীসকলে বিচাৰিছে যে এইবাৰ অনলি অসম টেটৰ কাৰণে বিজ্ঞাপন মুকলি কৰক পিছৰ পৰ্যায়ত চিটেটক এলাউ কৰিলে একো প্ৰব্লেম নাই বুলি আমি কমেণ্ট ছেকশ্যনত দেখা পাইছোঁ ইতিমধ্যে বহুতে কমেণ্ট কৰিছিলে কিন্তু তাৰ মাজত এটা কথা নিশ্চিত যে অসম চৰকাৰে যে বৰ্তমান এটা ডিচিশ্যন লৈছে আৰু এই ডিচিশ্যনটো আচলতে অসম চৰকাৰে ল'বলৈ বাধ্য হৈছে কাৰণ যোৱা বছৰ যিহেতু অসম টেট অনুষ্ঠিত হোৱা নাছিল যদি এইবাৰ বিজ্ঞাপন মুকলি কৰে তেনেহ'লে কিন্তু অসম টেট আৰু চিটেটো দুটাকৈ এলাউ কৰিব লাগিব কাৰণ কণ্ডিশ্যন এটা আছিলে ষ্টেট টেট অনুষ্ঠিত কৰে তেনেক্ষেত্ৰত চিটেটক যদি মানে এপ্লাই কৰাৰ সুযোগ নিদিয়ে সেইটো কোনো কথা নাই কিন্তু যদি অসম টেট বা ষ্টেট টেট অনুষ্ঠিত নহয় তেনেক্ষেত্ৰত কিন্তু বিজ্ঞাপন মুকলি হ'লে চিটেটক এপ্লাই কৰিবলৈ সুযোগ দিবই লাগিব নহ'লে কেছ কৰিব বা ৰিক্ৰুইটমেণ্ট প্ৰক্ৰিয়াটো বন্ধ কৰাৰো সম্ভাৱনা থাকে তেনেক্ষেত্ৰত চৰকাৰে গম পাইছে আৰু এই ক্ষেত্ৰত শিক্ষামন্ত্ৰী অপেনলি কৈ দিছে যে এইবাৰ ছিট এটক কিন্তু এপ্লাইৰ সুযোগ দিয়া হ'ব অসম দেশৰ লগতে আৰু অসম চৰকাৰে যি সিদ্ধান্ত গ্ৰহণ কৰিছে মোৰ বোধেৰে কিন্তু একদম কাৰেক্ট ডিচিশ্যন লৈছে অসম চৰকাৰে আৰু এই ডিচিশ্যনৰ ওপৰত আপোনালোকৰ নিজৰ কমেণ্টছসমূহ কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব আপোনালোকে কি ভাবে অসম চৰকাৰে এই সিদ্ধান্ত ঠিক হৈছে নে মানে ঠিক হোৱা নাই আপোনালোকে কমেণ্ট কৰিব ইয়াৰ লগতে আৰু এটা ইম্পৰ্টেণ্ট কথা মই আলোচনা কৰিব বিচাৰিছোঁ যে বহুতে মোক প্ৰশ্ন কৰিছিলে যে দাদা এইবাৰ বিজ্ঞাপন ওলালে কিমান কাট অফ যাব আৰু কিমান নম্বৰ থকাসকলে এল পি ইউ পিৰ চাকৰি লাভ কৰিবলৈ সক্ষম হ'ব বা পচিবিলিটি আছে চ' এই ক্ষেত্ৰত মই ক'ব বিচাৰিছোঁ এইটো সঠিককৈ কোৱাটো এইমাত্ৰ বা এই সময়ত কোৱাটো একদম মানে ক'ব নোৱাৰি কাৰণ অফিচিয়েল বিজ্ঞাপন মুকলি হোৱাই নাই কিমান সংখ্যক পদ মুকলি হ'ব ইয়াৰ ওপৰত ডিপেণ্ড কৰিব চ' ইয়াৰ এই ক্ষেত্ৰত মই পৰৱৰ্তী পৰ্যায়ত কাট অফসমূহ আলোচনা কৰিম বা কাট অফ দিবলৈ চেষ্টা কৰিম তথাপিও মই এটা আনুমানিক আপোনালোকক আইডিয়া দিব বিচাৰিছোঁ যদি আপোনাৰ এল পিৰ ক্ষেত্ৰত 215ৰ ওপৰত মাৰ্কছ আছে আৰু ইউ পিৰ ক্ষেত্ৰত যদি আপোনাৰ 285ৰ ওপৰত আছে জেনেৰেল কেটাগৰি যদি তেনে ক্ষেত্ৰত কিন্তু আপুনি আপোনাৰ সুযোগ আছে আদাৰৱাইজ কিন্তু আপোনাৰ মানে পচিবিলিটি কম বুলি ক'ব পাৰি মই যিমান পাৰোঁ আপোনালোকৰ কাৰণে কাট অফ আনিবলৈ চেষ্টা কৰিম পৰৱৰ্তী যেতিয়াই আপোনালোকৰ অফিচিয়েল বিজ্ঞাপন প্ৰকাশ পাব অফিচিয়েল মানে নটিফিকেশ্যন ওলাব তেতিয়াই মই আপোনালোকৰ কাৰণে কাট অফ দিবলৈ চেষ্টা কৰিম ইয়াৰ লগতে মই এই ভিডিঅ'টোৰ জৰিয়তে শিক্ষামন্ত্ৰী ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ অনুৰোধ জনাইছোঁ যাতে অতি শীঘ্ৰে অসম টেটৰ বিজ্ঞাপন মুকলি কৰে বিশেষকৈ এল পি আৰু ইউ পিৰ ক্ষেত্ৰত কাৰণ বহুসংখ্যক প্ৰাৰ্থী কিন্তু অসম টেট পাছ কৰি বা চি টেট পাছ কৰি অপেক্ষা কৰি আছে অসম চৰকাৰৰ এটা চাকৰিৰ বাবে অসম চৰকাৰে যাতে আমাৰ কাৰণে 10,000 মিনিমাম 10,000 পদৰ কাৰণে বিজ্ঞাপন মুকলি কৰে তাৰ কাৰণে আমি অসম চৰকাৰলৈ কাটৰভাৱে অনুৰোধ জনালোঁ চ' আমাৰ সকলোৰ ফালৰ পৰা এটাই ৰিকুৱেষ্ট অসম চৰকাৰলৈ যাতে অতি শীঘ্ৰে বিজ্ঞাপন মুকলি কৰি দিয়ে আৰু আমাক উদ্ধাৰ কৰে চ' বন্ধুসকল এয়া আছিল আজিৰ গুৰুত্বপূৰ্ণ আলোচনা যদি ভিডিঅ'টো ভাল পাইছে ভিডিঅ'টো লাইক এটা কৰি দিব আৰু নতুনকৈ আহিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লাইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব চ' ধন্যবাদ জয় অসম।